হ্যালো ফ্রেন্ডস আপনার ডেলি জস ওয়া চ্যানেল স্বাগত জনাওছি

এমি চবু টপিক বিষয়ে আজি আমি ডিটেইল ডিছকছ কৰিব তেণু ফ্ৰেণ্ডছ কমপ্লিট ইনফৰ্মেশ্যন আপোনাৰ এই ভিডিঅ'টি বিনা স্কিপে শেষ পৰ্যন্ত দেখন্ত তে ভিডিঅ'ৰে আগু বঢ়া পূৰ্বৰ আপোনাক গোটেই ছোট ৰিকুৱেষ্ট ভিডিঅ'টি ভাল লাগিলে লাইক কৰিবয়াৰ কৰিব আৰু যদি আপোনাৰ এই চানেল না ত'লে আগুক এমি নোৱাৰা জব্ৰ অপডেট আপোনাৰ এই চেনেলটো সবসক্ৰাইব কৰোঁ আৰু পাখেৰে নোটিকেশ্যন বেলটোক দবাই অল্ৰে ৰখু যা দ্বাৰা আগুক আছুবা সমস্ত ভিডিঅ'গুড়িকৰ অপডেট আপোনাক সবুঠু আগ মিজিব তে ফ্ৰেণ্ডছ চলু

তপেৰে ফ্ৰেণ্ড নেক্সট চলাওঁ গেষ্ট টিচৰৰ ছালেৰি বিষয়ে মই আপোনাক জনাইদেউ দেখোন ফ্ৰেণ্ যদি আপোনাৰ প্ল টু চিট টিচৰ হিচাপে চাকৰি কৰোঁ আপোনালোক গোটেই ক্লাছ পিছা তিনিশ টকা মিলাব আৰু মাক্সমাম আপোনাক প্ৰত্যেক মাছ বাৰ হাজাৰ টকা মিজিব সেইপৰি ফ্ৰেণ্ডছ যদি আপুনি গ্ৰাজুট টিচৰ হিচাপে চাকিটিট পাওঁ আপোনাক প্ৰত্যেক ক্লাছ পিছা চাৰিশ টকা মিজিব মাক্সিমাম আপোনাক প্ৰত্যেক মাছ ষোল্ল হাজাৰ টকা চেলেৰী উপযোগিবা ফ্ৰেণ্ডছ আপোনাক অন্য় কোনোবা আলাউন্স এইব নাই তাৰপৰা ফ্ৰেণ্ডছ নেক্সট চলু আছিল ভাকেন্সি চিলেকশনৰ প্ৰ'চেছ কণ ৰৈ জা নেবা দেখোন ফ্ৰেণ্মিক আপোনাক কৈলি আছিল ভাকেন্সিপ আপোনাক কোনোবা ৰিটৰ্ণ একজাম দাবু পাৰিব নেকি চিলেকচন টি বা ইণ্টৰভ্যু মাধ্যমতে হ'ব তে দেখোন ফিফ্টি পচেণ্ট আপোনালোকৰ কাৰি ৱেজ ৰ ফ্ৰেণ্ডছ তাৰপৰা দেখোন যদি আপোনাৰ পাখেৰে টিচিং এক্সপিৰিয়েন্স অঁ সেই আপোনাক থাৰ্টি পচেণ্টৰ ওৱেটেজ মিলি যাব বাকী টুৱেণ্টি পৰচেণ্ট আপোনালোকৰ ইণ্টাৰভ্যু মাৰ্কুৰু কালকুলেট কৰা এইপৰি ফ্ৰেণ্ডছ আপোনাৰ টোটাল হণ্ড্ৰেড মাৰ্ক ৰ হণ্ড্ৰেড মাৰ্কুৰু এইপৰি ৱেটেজ অনুসাৰে এক মেৰিট লিষ্ট প্ৰিপেয়াৰ আপোনালোকৰ চিলেকশনটি আকৰ্ডিংলি হ'ব তাৰপৰা ফ্ৰেণ্ড নেক্সট চলাওঁ আছিল ভাকেন্সিপ আপোনাৰ কেতিয়া আবেদন কৰিবে সিচয়ে জানি না দেখোন ফ্ৰেণ্ডছ আপ্লিকেশ্যন মোড ৰ অফলাইন মোড আপোনাক এক আপ্লিকেশ্যন ফৰ্ম ফিলপ কৰি এক নিৰ্দিষ্ট আড্ৰেছ পঠাই পাৰিব দেখোন ফ্ৰেণ্ডছ আপ্লিকেশ্যন ফৰ্ম ৰেজ নম্বৰ চাৰিৰে আপোনাক আপ্লিকেশ্যন ফৰ্ম্লিকেশ্যন ফৰ্ম প্ৰিণ্টআউট আপোনাৰ বাহাৰ কৰিব পৰা ফ্ৰেণ্ডছ আপোনাৰ নিজ হেণ্ড ৰাইট্ৰেক ফিলপ কৰিব দেখোন ফ্ৰেণ্ড আপ্লিকেশ্যন ফৰ্মৰ ডাণ পটে আপোনাক নিজৰ ফটোগ্ৰাফ্টু লাগিব

হিচাপে এটা জেণ্ডৰ টি আপোনালোক লিখিব পাৰিব তাৰপৰা ডেট অফ বাৰ্থ ৰ ফ্ৰেণ্ডছ আপোনাৰ নিজৰ ডেট অফ বাৰ্থকু মেট্ৰিকুচন চাৰ্টিকেট অনুসাৰে এনেকৈ লিখিব তাৰপৰা আপোনালোকৰ এজ টি আপোনাক এঠাইৰে লিখা পাৰিব অথাইছ ফেব্ৰুৱাৰী দুই হাজাৰ তেইছ সুধা আপোনালোকৰ বয়স কেতিয়া ৰ'ব ফ্ৰেণ্ডছ তাক এই আপোনাক লিখা পাব নেক্সট ৰৈছে এজুকেচনা কোৱাফিকেশ্যন ডিটেইলছ আপোনাৰ নিজৰ সমস্ত এজুকেচনা ক্লাফিকেচন ডিটেলছক এনেকে তাৰপৰা ফ্ৰেণ্ড দেখোন টিচিং এক্সপিৰিয়েন্স ৰ যদি আপোনাৰ পাখে কিছু টিচিং এক্সপিৰিয়েন্স অতি আপোনাৰ এঠাই লিখিব তাৰপৰা ফ্ৰেণ্ডছ দেখন্তু নেক্সট ৰজি ডিক্লাৰেচন পেজৰ ডাণ পটুক আপোনাক নিজৰ চিগনেচৰ টি কৰিব পাৰিব বাম পটে আপোনাৰ প্লেছ আউট ডেট্টু মেনচন কৰবে আপ্লিকেশ্যন ফৰ্ম কম্প্লিটি ফিলেপৰকাৰী ডকুমেণ্ট দেখোন আপোনালোক নিৰ্দিষ্ট আড্ৰেছ পঠাই পাৰিব আড্ৰেছ টি এইপৰিষ্ট্ৰিক্ট ৱেলফেয়াৰ অফিচ সুন্দৰগড় ডিষ্ট্ৰিক্ট সুন্দৰগড় ওড়িশা ডবলছেভেন ট্ৰিপল জিৰ' ৱান এই আড্ৰেছ আপোনাক নিজৰ আপ্লিকেশ্যন ফৰ্মটোক পঠাই পাৰিব দেখোন ফ্ৰেণ্ড আপোনাৰ যি এনভলভ্ৰ নিজৰ আপ্লিকেশ্যন ফৰ্ম টু চেণ্ড কৰিবলৈ আপ্লিকেশ্যন ফৰ দি পোষ্ট অফ গেষ্ট টিচৰ আপোনাৰ কেও পোষ্টাৰে আপ্লাই কৰি ফ্ৰেণ্ডছ তাকে আপোনালোক লিখিব পাৰিব আপোনাৰ নিজৰ আপ্লিকেশ্যন ফৰ্ম টু বাই পোষ্ট বাই হাণ্ড কি আপোনাৰ কোৰিয়ৰ মধ্যমেৰে দিয়াই আড্ৰেছ পঠাই পাৰি আপোনাৰ আপ্লিকেশ্যন ফৰ্ম টি দিয়া আড্ৰেছ পহঁবাৰ লাষ্ট ডেট দিয়া হ'ব এক মাৰ্চ দুই হাজাৰ তেইছ আছে ভেকেন্সীপ যদি আপোনাৰ ইণ্টাৰেষ্টেড অ ফ্ৰেণ্ডছোঁ যথেষ্ট সময় পূৰ্বৰ আপোনাৰ নিজৰ আপ্লিকেশ্যন ফৰ্ম্ৰেছ পঠাই দিয়া যা দ্বাৰা আপোনাৰ আপ্লিকেশ্যন ফৰ্ম মাৰ্চ দুই হাজাৰ তেইছ পি যাব তো ফ্রেন্ডস এলেক্টর অফিস সুন্দরগড় তরফ আস্তে গেস্ট টিচর ভ্যাকেনি উপরে কমপ্লিট ইনফর্মেসন ভিডিও আডভারটাইজমেন্ট যদি আপনার অন্য কোশিবি ডাউট থাকে তাহলে প্লজ কমেন্ট বক্সে জুতো মো আপনার নিশ্চয়ই রিপ্লায়ে দেবি থ্যাঙ্ক ইউ ফর ওয়াচিং